বিশ্বৰ ভিতৰত আটাইতকৈ সন্মানীয় চাৰিটা শ্ব' উইকৰ ভিতৰত অন্যতম পেৰিছ শ্ব' উইক 2023ৰ ব্যাপক সমাদৰ লাভ ভাৰতীয় ফেশ্বন ডিজাইনাৰ অসমৰ সুযোগ্য কন্যা সঞ্জুৰা দত্তৰ নৱতম ফেশ্বন সম্বৰৰ শ্ব' চিকিমিকিৰ। শুক্ৰবাৰ পেৰিছ লেছ চেলুন ডেছ মেৰিজৰ ৰেম্পত সমুজ্জ্বল হৈ পৰিল সঞ্জুৰা দত্তৰ ফেশ্বনৰ যাদুকৰী সৃষ্টিৰ প্ৰদৰ্শনেৰে। পেৰিছত প্ৰদৰ্শিত এই চিকিমিকি ফেশ্বন শ্ব'ত পাট মুগাত নতুন ডিজাইনৰ সংমিশ্ৰণেৰে এগৰাকী নাৰীৰ সৌন্দৰ্যক পুনৰ নতুনকৈ উজ্বলি তোলাৰ প্ৰয়াস কৰিছে আন্তঃৰাষ্ট্ৰীয় ফেশ্বন জগতত ডিজাইনাৰ সঞ্জুৰা দত্তই। পেৰিছত ফেশ্বন ডিজাইনাৰ গৰাকীৰ অনুষ্ঠান উপভোগ কৰি পেৰিছৰ ভাৰতীয় দূতাবাসৰ প্ৰথম সচিব দেৱাশীষ চক্ৰৱৰ্তীয়ে সংযুক্তাৰ পোছাকসমূহৰ প্ৰশংসা কৰাৰ লগতে তেওঁৰ কামে দেশখনক গৌৰৱান্বিত কৰা বুলি সদৰি কৰে।